অহমপুৰত আজি লোকসভা নিৰ্বাচনৰ ৰণহিঙা বজাব মন্ত্ৰী পিজু হাজৰিকাৰ মই দেখুৱাইছো বৰ্তমানে পিজু হাজৰিকা আহি পেলাই বহমপুৰত উপস্থিত আছে সেই বহমপুৰৰ পৰা তেওঁ ইয়াৰ পৰা সমষ্টিটোৰ বহুত ঠাইলৈ তেওঁ বাইক লৈ যাব বাইক লৈ পেলাই বাইকতে অংশগ্ৰহণ কৰিব আৰু এক প্ৰকাৰ আজি নিৰ্বাচনী ৰণহিঙা বজাব বহমপুৰতেই কাজিৰঙা লোকসভা সমষ্টি এইবাৰ বিজেপিয়ে নিজৰ দখললৈ নিয়া দাবী কৰিছে আৰু মই দেখুৱাইছো বৰ্তমান এয়া মই দেখুৱাইছো বহমপুৰত আহি পেলাই বৰদুগ্ৰামৰ বাপুজীহলাৰ পৰা তেওঁ বাইক চলাব বামুণীলৈকে আৰু মই দেখুৱাই আছো লগত জিতু গোস্বামী আছে বহমপুৰৰ বিধায়ক দাদা আজি বহমপুৰৰ পৰা নিৰ্বাচনী ৰণসিংহা বজাব নিৰ্বাচনী ৰণসিংহা বুলি নহয় আমাৰ এইটো এটা নিত্য নৈমিত্তিক ঘটনা বুলিয়ে কৈছো কাৰণ আমি বিজেপি দলে সদায় সংগঠন শক্তিশালী কৰি ৰাখিব খোজো এই তাৰেহে আচলতে এটা কাৰ্যসূচী সমগ্ৰ অসমত বিজেপি দলৰ শক্তিশালী অৱস্থানক আৰু শক্তিশালী কৰিবলৈ প্ৰয়াস কৰিছো আজি বহমপুৰতো তাৰে এটা অংশ বিশেষ বহমপুৰত আমি যথেষ্ট শক্তিশালী আৰু কাজিৰঙাত আমি কেইবা লাখৰ ভোটৰ ব্যৱধানত জিকিম গতিকে এইটোতো চিন্তা কৰিব লগা একোৱে নাই দীৰ্ঘদিন ধৰি কংগ্ৰেছৰ দখলত থকা কলিয়াবৰ কাজিৰঙা এবাৰ বিজেপি নিজৰ দখলে নিম বুলি কৈছে মুখ্যমন্ত্ৰী আপোনালোকে দীৰ্ঘদিন যাক ভোট দি ৰাখিছিলে তেওঁতো পলালেই নগাঁৱলে যিহেতু ঢিং ৰূপহী এতিয়া কাজিৰঙাত নাই যাক ভোট দি ৰাখিছিলে তেওঁতো পলালেই নগালে গতিকে কেণ্ডিডেটে যেতিয়া পলালে সাংসদে যেতিয়া পলালে তাৰপিছত কিবা লাভ আছে নেকি আমি জিকিম বহু লাখ ভোটৰ ব্যৱধানত জিকিম ভূপেন বৰাই কৈছিলে যে বহু বিজেপিৰ হাই প্ৰফাইল লিডাৰ কংগ্ৰেছলৈ আহিব এটা জয় দেখাই দিয়কচোন এতিয়া কংগ্ৰেছৰ কোনোবা আহিব নেকি তিনি তাৰিখৰ যি ঢোলটো যে পাতি আছে ফটাই আছিলে তিনি তাৰিখৰ ৰিজাল্টৰ ঢোল এটা ফাটি বজাই আছিলে ঢোলটো ফাটি গ'ল এতিয়া কোনে কংগ্ৰেছত যোগদান কৰে লিষ্টখন সোনকালে দিবলৈকে আহ্বান জনাইছো বিজেপিৰ পৰা যোগাযোগ চলিছে নে এতিয়া কংগ্ৰেছৰ পৰা যোগাযোগ কংগ্ৰেছৰ পৰা সদায় যোগাযোগ কৰি আছে সদায় মই দেখুৱাইছো এয়া আছে মই দেখুৱাইছো এয়া বৰ্তমান আমি দেখুৱাই আছো নগাঁৱৰ যি বাপুজী হলৰ পৰা পুৰণি গোদামৰ বাপুজী হল খেলপথাৰৰ পৰা এয়া মটৰ চাইকেল লৈ বৰ্তমান মন্ত্ৰীগৰাকীয়ে বহমপুৰলৈ যাত্ৰা কৰিছে আৰু আমি আজি বহমপুৰত কেইবাখনো সভা আছে আৰু আমি দেখুৱাই যাম আমি দেখুৱাই আছো এয়া বৰ্তমান ইয়াৰ পৰা মটৰ চাইকেল চলাই যি বহমপুৰৰ বিভিন্ন স্থানলৈ যাব বামুণীলৈ যাব বামুণীৰ পৰা কঠীয়াতলি যাব দুখনকৈ ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব কেইবাটাও বিজেপিৰ কাৰ্যালয় মুকলি কৰিব আৰু আজি এক বিস্তীৰ্ণ কাৰ্যসূচী আছে সমূহ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ ইতিমধ্যে দেখুৱাইছো মন্ত্ৰী পিজু হাজৰিকা বৰ্তমান বাইক লৈ আগবাঢ়িছে মটৰচাইকেল লৈ আগবাঢ়িছে আৰু আমি দেখুৱাই যাওঁ এটা বৰ্তমান দেখিবলৈ পোৱা গৈছে যে আজি মটৰচাইকেল যি ৰেলী সেয়া আগবাঢ়িছে বৰ্তমান দেখিবলৈ পোৱা গৈছে মটৰচাইকেল ৰেলী আগবাঢ়িছে সেয়া আৰু বলক